هاي، تلي على لسو ربياز ادري قهوي كويسة بيا اي تلي على دالي كمورا ادري زلوبيا تلي كان خايلو আৰু মোৰ যদি ভিডিঅ'টো কোনোবাই নতুন ভিউৱাৰ চাই আছে লাইক আৰু ছাবস্ক্ৰাইব কৰি থৈ ল'ব।
যদি মোৰ ভিডিওটো আপোনালোকে চাই ভাল পালে তেতিয়া লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।